প্ৰথমে মই সংগীতাই বনালো সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে ভেজ পকৰীৰ ৰেচিপি এটা লৈ আহিছো। এই পকৰীবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বহুত টেষ্টি হয়। আশা কৰিছো আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু এনেদৰে এবাৰ বনাই খাই চাব। তেনেহলে আহকচোন বেছি দেৰি নকৰো ভিডিঅ'টো আৰম্ভ কৰো। পকৰীবিধ বনাবৰ কাৰণে ঘৰত যি পাচলি আছিল তাৰে অলপকৈ মই মিহি মিহিকে কাটি ইয়া ৰাখিছো। আপোনালোকক সকলোখিনি দেখুৱাম। আৰু এই পকৰীবিধ বনাবৰ কাৰণে এইখিনি পাচলিয়ে দিব লাগিব বুলি কথা নাই। আপুনি নিজৰ ইচ্ছা অনুসৰি যিকোনো পাচলিয়ে ইয়াত ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া যেহেতু পাচলিবিলাক পাবলৈও সহজ হয়, গতিকে এই ৰেচিপিটো আপোনালোকে এবাৰ হলেও বনাই খাই চাব আৰু খাবলৈ বহুত ভাল পাব। এয়া এটা ডাঙৰ বাটি লৈছো, তাতে মিহিকে কাটি লোৱা এবাটি পালেং শাক দিছো। ইয়াৰ পিছতে অলপ বন্ধাকবি এয়া এনেদৰে মিহিকে কাটি দিছো। অলপ ফুলকবিও দি দিছো, এয়া এনেদৰে পাতলকৈ কাটি দিছো। ইয়াত যি পাচলি ব্যৱহাৰ কৰে সকলোখিনি এনেদৰে সৰুকে কুটি দিব, তেতিয়াহে সোনকালে সিজিব। যেহেতু আমি এইখিনি সিজাই নলও ডাইৰেক্ট পকৰী বনাম। আৰু এটা আলু লৈছো, আলুটো এনেদৰে মিহিকে কাটি লৈছো। আপোনালোকে যদি এনেদৰে কাটিবলৈ অলপ অসুবিধা পায় তেতিয়াহলে আলু গাজৰ এইখিনি সালাড বনোৱাৰ ৰুকনিত ৰুকিও দিব পাৰে। আৰু সৰু এটা গাজৰো মিহিকে কাটি দিলো। লগতে এটা পিয়াজ এনেদৰে পাতলকৈ কাটি দিছো। অকণমান মিহিকে কুটি লোৱা ধনিয়া পাতো দি দিছো। আপোনালোকে ইয়াত নৰসিংহ পাত বা পদিনা পাত এনেদৰেও দিব পাৰে। লগতে দিছো জলকীয়া আৰু অকণমান আদাখিনি থেতেলিয়াই দিছো। জলকীয়াখিনি সৰুকে কাটি দিছো। জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত দি ল'ব। লগতে সোৱাদমতে নিমখ, অকণমান হালধি দিছো। সৰু চামুচেৰে এচামুচ জলকীয়া গুড়ি, লগতে এচামুচ ধনিয়া গুড়ি আৰু জিৰা গুড়ি দি দিছো। ইয়াত আপোনালোকে মছলাৰ পৰিমাণটো নিজৰ হিচাপত ল'ব আৰু কম বেছিকৈ মছলা ব্যৱহাৰ কৰিব পাৰে। লগতে মই অকণমান চাট মছলাও দি দিছো। চাট মছলা যদি আনি থোৱা নাথাকে তেতিয়াহলে অকণমান নেমু ৰস দি দিব পাৰে। ডাঙৰ চামুচেৰে 2 চামুচ পিঠাগুড়ি দিছো। পিঠাগুড়ি দিলে পকৰীকেইটা মচমচীয়া হ'ব। আৰু পিঠাগুড়িৰ ঠাইত কৰ্ণফ্লৰো ব্যৱহাৰ কৰিব পাৰে। তাৰপিছতে এয়া লৈছো বেচন মই এবাটি লৈছো। ইয়াৰে অলপ দি পেলাই এতিয়া সানি ল'ম। এইদৰে অলপকৈ বেচন দি পেলাই আমি মিশ্ৰণটো বনাই ল'ব লাগিব। লগতে অকণমান পানীও দিব লাগিব। পানী একেবাৰতে দি নিদিব, অলপকৈ দিব। মিশ্ৰণটো বহুত বেছি পনীয়াও হ'ব নালাগে আৰু একেবাৰে ডাঠো হ'ব নালাগে। মুঠতে বেচনখিনি পাচলিখিনিৰ গাত ধুনীয়াকৈ সান খাই পৰিব লাগে। এয়া চাওক অলপকৈ দি পেলাই মই সানি আছো। যেহেতু ইয়াত পালেং দিয়া আছে গতিকে পালেঙৰ পৰা বহুত পানী ওলায়, গতিকে মিশ্ৰণটো খুব বেছি পাতল কৰি নেপেলাব। আৰু যদি তেনেকুৱা হয় তেতিয়াহলে আকৌ বেচন নাইবা পিঠাগুড়ি অকণমান দি পেলাই সানি ল'ব। এয়া মই ভালদৰে সানি ল'লো। ইয়াত মোৰ এবাটি বেচনেই প্ৰয়োজন হ'ল সানিবৰ কাৰণে। আৰু এয়া চাওক এনেকুৱা ধৰণৰ হ'ব লাগে, এনেদৰে বান্ধ খাই পৰিব লাগে। ইয়াতকৈ বেছি ঢিলা কৰিব নালাগে। আনফালে পকৰীখিনি ফ্ৰাই কৰিবৰ কাৰণে এয়া কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিছো। তেলখিনি মিডিয়াম গৰম হ'লেই হ'ব, একেবাৰে ধোঁৱা ওলোৱালৈকে গৰম কৰিব নালাগে। তেলখিনি গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো লো মিডিয়াম কৰি দিব। তাৰপিছতে এইদৰে হাতেৰে পকৰীখিনি দি যাব। চেপ দিব নালাগে, মানে লাডু কৰি নিদিব, তেতিয়া আকৌ মাছটো নিসিজিব। এনেদৰে দি যাব আৰু গেছৰ ফ্লেমটো লো মিডিয়ামত ৰাখিব। কাৰণ একেবাৰে যদি হাই ফ্লেমত ৰাখে তেতিয়াহলে বাহিৰটো সোনকালে ৰঙা পৰি আহিব, কিন্তু ভিতৰখিনি নিসিজিব। বা একেবাৰে কমাই ৰাখিলেও পকৰীখিনি মচমচীয়া নহয়, অলপ কোমল নিচিনা হৈ থাকে। অলপ সময়ৰ পিছত এয়া পকৰীকেইটা মই লুটিয়াই দিছো। দেখিছে প্ৰথমতে দিয়াকেইটা ৰঙচুৱা হৈ আহিলে। এনেদৰে পকৰীখিনি অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। প্ৰথমতে দিয়া পকৰীকেইটা মন কৰিছে দুইটা সাইডৰ পৰা ধুনীয়াকৈ ৰঙচুৱা হৈ আহিল। এতিয়া মই নমাই ৰাখিছো। ঠিক তেনেদৰে বাকিখিনি আৰু অকণমান সিজিবলৈ দিম, তাৰপিছতে নমাই ৰাখিম। এইকেইটাও ধুনীয়াকৈ সিজিলে আৰু ৰঙচুৱাও হ'ল। এতিয়া মই কাঢ়ি ৰাখিছো। একে পদ্ধতিৰে বাকিখিনি পকৰীও মই ভাজি ল'ম আৰু গেছৰ ফ্লেমটো লো মিডিয়াম কৰি ৰাখিব। লো মিডিয়াম ফ্লেমতে পকৰীখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ব।
এয়া মই গোটেইখিনি পকৰি ফ্ৰাই কৰি ল'লোঁ। এতিয়া প্লেট এখনলৈ উলিয়াই লৈছোঁ। অলপ টমেটো চচ আৰু গ্ৰীণ চিলি চচৰ সৈতে পৰিৱেশন কৰি দেখুৱালোঁ। আপোনালোকে যিকোনো গ্ৰীণ চাটনিৰ লগতো খাব পাৰে আৰু চাহৰ লগত এই পকৰিবিধ খোৱা মজাই বেলেগ। শব্দটো শুনি চাগে গম পাইছে কিমান মচমচীয়া হৈছে পকৰিকেইটা আৰু খাবলৈও বহুত ধুনীয়া হৈছিলে। গতিকে আপোনালোকেও এবাৰ বনাই খাই চাব আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। ৰেচিপিটো চাই ভাল লাগিলে যদি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।